জ্যোতিৰেখা চেনেললৈ সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকক বনাই দেখুৱাবলৈ ওলাইছোঁ মিঠা চিঙৰা। আহকচোন চাওঁ ঘৰতে কেনেকুৱাকৈনো মিঠা চিঙৰা বনাব পাৰি। মিঠা চিঙৰা বনোৱা প্ৰচেছ বহুত বেলেগ বেলেগ আছে। মইনো কেনেকুৱাকৈ বনাইছোঁ আৰুনো কি লৈছোঁ আহকচোন চাওঁ। ইয়াৰ বাবে মই 2 কাপ আটা লৈছোঁ আৰু তাৰ পিছত চামুচ নিমখ দিছোঁ আৰু ৰিফাইন তেল 4-5 চামুচমান ইয়াতে দি দিছোঁ। মই ময়দা ব্যৱহাৰ কৰা নাই যিহেতু ময়দাটো ইমান বেছি ভাল নহয়। যদি আপুনি ময়দা ব্যৱহাৰ কৰে আটাৰ সলনি তেতিয়াহ'লে কিন্তু বেছি ভাল হ'ব। 1 কাপ ঠাণ্ডা পানী লৈছোঁ, অলপকৈ পানী ইয়াতে দি গৈ আছোঁ আৰু ভালদৰে এইখিনি মঠি ল'ম। যেনেকুৱাকৈ আমি ৰুটি পৰঠা বনাওঁ ঠিক তেনেকুৱাকৈ মঠি ল'ব। 10-12 মিনিট সময় এনেকুৱাকৈ মঠি লোৱাৰ পিছত এইখিনি পুনৰ 10 মিনিটৰ কাৰণে এনেকুৱাকৈ ৰাখি দিম। ইয়াতে আমাক 1 কাপ পানী নালাগিল, ইয়াতে 3 ভাগৰ 2 ভাগমান পানীহে ব্যৱহাৰ হ'ল। তাৰপিছতে মই লৈছোঁ 1 কাপ ৰুকা নাৰিকল, আধা কাপ লৈছোঁ গুড়ৰ সলনি আপুনি ইয়াতে চেনি ল'ব পাৰে আৰু চুজি লৈছোঁ 3 ভাগৰ 1 ভাগ 1 কাপৰ। 10 মিনিট পিছত আটাৰ মিশ্ৰণখিনি পুনৰ এবাৰ মই 2-3 মিনিটৰ কাৰণে মঠি ল'ম আৰু তাৰ পিছত ইয়াৰে পৰা সৰু সৰু ৰসগোল্লাৰ নিচিনা হিচাপত লাডু বনাই ল'ম আৰু তাৰ পিছত চেপেটা কৰি এইখিনি পুৰিৰ আকৃতিত পুৰিৰ নিচিনাকৈয়ে বেলি ল'ম। আমি যেনেকুৱাকৈ পুৰি বনাওঁ বা পুৰিৰ কাৰণে আমি যেনেকুৱাকৈ বেলি লওঁ পাতলকৈ ঠিক তেনেকুৱাকৈয়ে এইখিনি বেলি ল'ব। গোটেইকেইটা লাডুৰ পৰাই এনেকুৱাকৈ আপুনি প্ৰথমতে বেলি ল'ব। মই গোটেইখিনি বেলি ল'লোঁ আৰু এতিয়া মই গেছ অন কৰি কেৰাহী এটা গেছৰ ওপৰত দি দিছোঁ আৰু মিডিয়াম টু ল' ফ্লেমত ইয়াতে প্ৰথমতে চুজিখিনি দি লৈছোঁ। এই চুজিখিনি মই 1 পৰা 2 মিনিট সময় মিডিয়াম টু ল' ফ্লেমত এনেকুৱাকৈ কণ্টিনিউৱাছলি লৰাই ভাজি ল'ম। 2 মিনিটমান হৈ যোৱাৰ পিছত ইয়াতে দি দিছোঁ গুড়খিনি আৰু একেলগতে ইয়াতে নাৰিকলখিনিও দি ল'ম আৰু এতিয়া এইখিনি ল' টু মিডিয়াম ফ্লেমত 3-4 মিনিটৰ কাৰণে এনেকুৱাকৈ লৰাই ভাজি ল'ম। ইয়াতে মই মিহি গুড় ব্যৱহাৰ কৰিছোঁ। যদি আপুনি ডাঙৰ গুড় লয় তেতিয়াহ'লে গুড়খিনি মিহিকৈ ভালদৰে কাটি ল'ব, নহ'লে গুড়খিনি গলি যাবলৈ অকণমান টাইম বেছিকৈ ল'ব। 3-4 মিনিটমান হৈ যোৱাৰ পিছত গেছ অফ কৰি এইখিনি প্লেট এখনত উলিয়াই ল'ম। এতিয়া মই যিকেইখন ৰুটি বেলি লৈছিলোঁ তাক সমানে মাজেৰে এনেকুৱাকৈ চুৰিৰে দুভাগ কৰি ল'ম আৰু তাৰ পিছত যিটো সমান এটা ছাইড আছে সেই ছাইডটোত অকণমান পানী লগাই লৈছোঁ, ঠাণ্ডা পানী। আৰু এতিয়া দুটা মূৰ এটা আনটোৰ ওপৰত এনেকুৱাকৈ লগাই দিছোঁ। আপুনি এইখিনি মন কৰিব যাতে অকণমানো ফুটা বা অকণমানো ফাঁক ইয়াতে ৰৈ নাযায়, যাতে আমি যেতিয়া তেলত চিঙৰা ভাজিম তেতিয়া ভিতৰৰ মিশ্ৰণখিনি যাতে ওলাই নাহে বা ভিতৰত যাতে তেলখিনি সোমাই নাযায়। গোটেইখিনি ভালদৰে এনেকুৱাকৈ লগাই দিব আৰু তাৰপিছত সৰু চামুচেৰে 1.5-2 চামুচমান মিশ্ৰণ ইয়াৰে ভিতৰত দি দিব। এতিয়া পুনৰ মই ওপৰত অকণমান পানী লগাই দিছোঁ আৰু তাৰ পিছত পুনৰ লগাই দিম। বহুত সহজ হয় চিঙৰা বনোৱা প্ৰচেছটো, মাত্ৰ আপোনালোকে অকণমান ধ্যান দি চালেই হৈ যাব। তাৰপিছত দুটা ছাইড অকণমান পানী লগাই পুনৰ এনেকুৱাকৈ ওলোটাই লগাই দিম। দেখিলেনে আপোনালোকে? হৈ গ'ল চিঙৰা। ৰ'ব আকৌ এটা মই আপোনালোকক দেখুৱাই দিছোঁ। সমান যিটো ছাইড আছে তাত অকণমান পানী লগাই লৈছোঁ আৰু তাৰপিছত এটা আনটোৰ ওপৰত এনেকুৱাকৈ লগাই দিছোঁ। ভালদৰে গোটেইখিনি এনেকুৱাকৈ বন্ধ কৰি ল'ব আৰু এতিয়া ভিতৰত মিশ্ৰণ অকণমান দি দিব। এতিয়া ওপৰত আকৌ অকণমান পানী লগাই গোটেই মূৰখিনি বন্ধ কৰি ল'ম
এনেকুৱাকৈ মই যেনেকুৱাকৈ দেখুৱাই দিছোঁ ঠিক তেনেকুৱাকৈ আপুনি গোটেইকেইটা চিঙৰা এনেকুৱাকৈয়ে বনাই ল'ব প্ৰথমতে। পুনৰ আৰু দু চাইডৰ দুটা মূৰ অকণমান পানী লগাই ওলোটাকৈ আকৌ লগাই দিব। এনেকুৱাকৈয়ে মই দেখুৱাৰ ধৰণে আপোনালোকেও গোটেইকেইটা চিঙৰা বনাই ল'ব। মই সকলোখিনি চিঙৰা বনাই ল'লোঁ প্ৰথমতে আৰু তাৰপিছত এতিয়া গেছ অন কৰি কেৰাহীত মই 1.5 কাপমান তেল দি দিছোঁ। আপুনি তেল ইয়াতে অকণমান বেছিকৈ ব্যৱহাৰ কৰিব পাৰে যদি প্ৰথমবাৰৰ কাৰণে বনাই চিঙৰা, আৰু ৰিফাইন তেল দিব। এতিয়া যেতিয়া তেলখিনি ভালদৰে গৰম হ'ব তেতিয়াহে গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখি এটা এটাকৈ সাৱধানে চিঙৰা দি যাব। একেলগতে বহুত বেছিকৈ চিঙৰা নিদিব, যাতে এটাৰ গাত আনটো লগি নাথাকে সেইটো আপুনি ধ্যান ৰাখিব। কেইছেকেণ্ডমানৰ মূৰে চিঙৰাকেইটা উলট পালট কৰি দি থাকিব যাতে ভালদৰে সিজি যায় আৰু ৰঙচুৱাও পৰে। যেতিয়া 3 মিনিটমান হৈ যাব এনেকুৱাকৈয়ে ধুনীয়াকৈ ৰঙচুৱা পৰিব চিঙৰাকেইটা, আৰু তেতিয়া আপুনি টিচু পেপাৰত এইকেইটা উলিয়াই ল'ব। এইকাৰণে টিচু পেপাৰত উলিয়াই ল'ব কাৰণ আমি ইয়াতে বহুত বেছিকৈ তেল ব্যৱহাৰ কৰিছোঁ, যাতে এক্সট্ৰা তেলখিনি টিচু পেপাৰতে ৰৈ যায়। ঠিক এনেকুৱা ধৰণে গোটেইবোৰ চিঙৰা আপুনি মই দেখুৱাৰ ধৰণেই বনাই ল'ব। কেইছেকেণ্ডমানৰ মূৰে এনেকুৱাকৈ লৰাই থাকিব আৰু যেতিয়া ভালদৰে ৰঙচুৱা পৰিব তাৰপিছতে চিঙৰাকেইটা টিচু পেপাৰত উলিয়াই ল'ব। এতিয়া আমাক লাগিব চেনিৰ চিৰাপ। মোৰ ঘৰত আগতে ৰসগোল্লা বনোৱা চেনিৰ চিৰাপ আছিল, তাতে মই চিঙৰাকেইটা ডুবাই দিম কিছু টাইমৰ কাৰণে। যদি আপোনালোকে চেনিৰ চিৰাপ বনাব নাজানে বা আপোনালোকৰ ঘৰত যদি নাই তেতিয়াহ'লে বহুত সহজ হয় চেনিৰ চিৰাপ বনাবলৈ। সমপৰিমাণৰ চেনি আৰু পানী লৈ এইখিনি মিডিয়াম ফ্লেমত কেইমিনিটমানৰ কাৰণে উতলিব দিলেই হৈ যায়। আৰু যদি তথাপিতো আপুনি ভালদৰে বুজি পোৱা নাই বা নাজানে, মই তেনেকুৱা ধৰণৰ ভিডিঅ' আগলৈকে আপোনালোকৰ ওচৰত লৈ আহিম। ইয়াতে মই ডুবাই দিছোঁ চিঙৰাকেইটা আৰু এইখিনি 5-10 মিনিটৰ কাৰণে ৰাখি দিম। চেনিৰ চিৰাপখিনি কিন্তু অকণমান গৰম থাকিব লাগে। এনেকুৱাকৈ চিঙৰাখিনি ভালদৰে ডুবাই দিব, বা আপোনালোকে এই চিঙৰাকেইটা চেনিৰ চিৰাপত ডুবাই নিদিলেও বহুত বেছি টেষ্টিয়ে হয়। এই প্ৰচেছটো আপোনালোকে নকৰিলেও হৈ যাব। তেনেকুৱাকৈয়ে আপুনি চিঙৰাকেইটা পৰিৱেশন কৰিব পাৰে চিৰাপত নিদিয়াকৈ, তেতিয়াও বহুত বেছি ভাল লাগে। তেন্তে দেখিলেনে কেনেকুৱাকৈ মিঠা চিঙৰা আপোনালোকে ঘৰতে ইমান সহজতে বনাব পাৰে, লগতে ইয়াৰ নতুন এটা চিঙৰাৰ সোৱাদ ল'ব পাৰে। এবাৰ আপোনালোকে বনাই চাব এই চিঙৰাকেইটা মই দেখুৱাৰ ধৰণে, আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। আজিৰ এই মিঠা ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক। আজিলৈকে আহিছোঁ, ধন্যবাদ।